দিন বেয়া চলিছে নেকি মামাৰ ডাঙৰ ডাঙৰ পেণ্ডেল ডাঙৰ ডাঙৰ মঞ্চ পিছত সকলোতে দেখোন শাৰী শাৰী খালি চকী মামাৰ কথা শুনি শুনি আমনি লাগিল নেকি সৰ্বসাধাৰণ জনতাৰ যদি সঁচাকেই এনেকে খালী চকীৰ সন্মুখত যদি ভাষণ দিবলগীয়া হৈছে নিশ্চয় মই ক'ম সেয়া দিন বেয়ালৈকে আহিছে দিন ভালেই আহক বা বেয়াই আহক আপোনালোকে খালী এটা কথা কওকচোন আপোনালোকে বাৰু লাখপতিৰ যিবিলাক আঁচনি বা লাখপতি বাইদেউৰ সেয়া পইচা পালেনে আৰু যদি নাই পোৱা তেনেহ'লে অতি সোনকালে যোগাযোগ কৰিব আৰু যদি অৰুণোদয় পইচা পালেনে অৰুণোদয় আঁচনিৰ কিবা যদি পইচা নাই পোৱা সেয়াও সোনকালে যোগাযোগ কৰিব কিন্তু সেয়া যোগাযোগ কাৰ লগত কৰিব সেয়াও সকলোবিলাক কৈছে বিশেষকৈ আমাৰ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াই তেওঁ ডাঙৰ ডাঙৰকৈ মিটিঙত কৈছে যে যাৰ ৰেচন কাৰ্ড আছে সেই সকলো মানুহে লাভ কৰিব অৰুণোদয় আঁচনি গতিকে আপোনালোকৰ সপোনবিলাক সঁচা হোৱাৰ পথত হয়তো সপোন সম্ফল হ'ব মায়াৰ কুঁৱলী যাব সপোনত যাক বিচাৰি ফুৰিছে সি দিঠকত দেখা দিব সপোন দেখোঁতেই সিজিব মৰ্ম সেই বুক এই পাহৰিয়ে গোষ্ঠ নহয় নমস্কাৰ মই কাকলি আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ যিহেতু বৰ্তমান নিৰ্বাচনী বতৰ গতিকে কোনোবাই যদি খালী চকীৰ আগত ভাষণ দিছে কোনোবাই বহুত হাজাৰ হাজাৰ মানুহৰ আগত ভাষণ দিছে কোনোবাই যদি কেৰেলাত ভাষণ দিছে কোনোবাই অসমৰ ইমূৰৰ পৰা সিমূৰলৈ ভাষণত চিঞৰ বাখৰ লগাই আছে কিন্তু নিৰ্বাচন আহিছে ভাষণ দিবই লাগিব ৰাইজ গোটাবই লাগিব সেয়া যেনেকৈয়ে নহওক সেয়া পইচা দি হওক লাগে সেয়া বাছ পঠিয়াই হওক লাগে সেয়া লাগে নিজেই নিজেই আহক কিন্তু ৰাইজ থাকিবই লাগিব ভাষণ শুনিবই লাগিব আপোনালোকক দেখাম এখন অতি ইণ্টাৰেষ্টিং নিৰ্বাচনী প্ৰচাৰৰ সভা গতিকে যিখন চাই আপোনালোকে কি ভাবিব সেইটো খালি কমেণ্ট বক্সত কমেণ্ট কৰিব এইখিনিতে খালি সদায় কোৱাৰ দৰে এটা সৰু ৰিকুৱেষ্ট কোনোবা যদি মোৰ চেনেলত নতুনকৈ আহিছে আৰু মোৰ এই ভিডিঅ'বিলাক যদি চাই এচিকোট হ'লেও যদি ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আহক তেন্তে ভিডিঅ'টোৰ মাজলৈ যাওঁ আমি কৈছো যে তিনি গগৈক আপোনালোকে আস্থা ৰাখক তিনি গগৈৰ ওপৰত বিশ্বাস ৰাখক আমি হিমন্ত বিশ্ব শৰ্মা চৰকাৰক 2026 চনত ব্ৰহ্মপুত্ৰত উঠোৱাই দিম হ'বনে নাই অখিল গগৈ গৌৰৱ গগৈ নুৰিণজ্যোতি গগৈ তিনি গগৈৰ ওপৰত বিশ্বাস ৰাখক 2026 চনত হিমন্ত বিশ্ব শৰ্মা চৰকাৰক ব্ৰহ্মপুত্ৰত উঠোৱাই দিম হ'বনে আৰু লগতে তলা চাবি মাৰি বদৰুদ্দিন আজমলকো পঠিয়াই দিম দুইজনে ব্ৰহ্মপুত্ৰতে একেলগতে সাঁতুৰি থাকিম হ'বনে নাই যেতিয়া দেখিছে যে বিজেপি হাৰিব এতিয়া মহিলাবিলাকৰ কাৰণে এখন ভুৱা অৰুণোদয় ফৰ্ম উলিয়াই দিছে হয়নে নহয় হয়নে নহয় অৰুণোদয় ফৰ্ম এখন নকলি অৰুণোদয় ফৰ্ম এখন উলিয়াই দিছেনে নাই সেই অৰুণোদয় ফৰ্মখনত অশোক চক্ৰ আছে নেকি অশোক চক্ৰ আছেনে নাই কি আছে ফৰ্ম হয়নে নহয় ভুৱা ফৰ্ম হয়নে নহয় নকলি ফৰ্ম হয়নে নহয় মহিলাসকলক কৈছো আপোনালোকে ফৰ্মখন চাব তাত পদুম ফুল আছে আৰু ফৰ্মখন চাব যে তাত অৰুণোদয় পাবৰ কাৰণে মূল বস্তুটো বেংক একাউণ্ট হয়নে নহয় পইচা ক'ত সোমাব কিন্তু এই যিখন অৰুণোদয় ফৰ্ম বিজেপিয়ে উলিয়াইছে এইখনত আকৌ বেংক একাউণ্টৰ একাউণ্ট নাম্বাৰটো লিখিবৰ কাৰণে ঠাই নাই বুজিলে দুই নম্বৰ যে দুই নম্বৰ কৰিবলৈ যাওঁতে পাহৰি থাকিলে সেইটো কথা দিবলৈকে পাহৰি থাকিলে এই
ভিডিওটো চাই বাৰু আপোনালোকৰ মনত কেনেকুৱা ভাব জাগৃত হৈছে যে কি হৈছে, মানুহে পৰিৱৰ্তন বিচাৰে নে নিবিচাৰে, নে পইচা দি আহিছে নে ইনেই আহিছে, যেনেকুৱা ধৰণৰ মনোভাৱ আপোনালোকৰ মনত আছে সেই সকলোখিনি আজি উলিয়াই দিব মোৰ কমেণ্ট বক্সত। গতিকে পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে, ততকালৈ বাই বাই।